ডাইৰেক্ট বেনিফিট ট্ৰাঞ্চফাৰ এণ্ড আধাৰ লিংকেজ ডাইৰেক্ট বেনিফিট ট্ৰাঞ্চফাৰ চমুকৈ ডি বি টি হৈছে ভাৰত চৰকাৰে আৰম্ভ কৰা এক আঁচনি যাৰ দ্বাৰা বিভিন্ন সমাজ কল্যাণমূলক আঁচনিৰ সুবিধা আৰু ৰাজ সাহায্য যেনে এল পি জি ৰাজসাহায্য এম এন ৰেগা পে'মেণ্ট বৃদ্ধ পেঞ্চন বৃত্তি আদি পোনপটীয়াকৈ হিতাধিকাৰীৰ বেংক একাউণ্টলৈ ট্ৰাঞ্চফাৰ কৰা হয় চৰকাৰে ডি বি টি আঁচনিৰ জৰিয়তে হিতাধিকাৰীৰ বেংক একাউণ্টত ধন জমা দিয়াৰ ক্ষেত্ৰত দুটা পদ্ধতি ব্যৱহাৰ কৰে এন ই এফ টি আৰ টি জি এছ আৰু নাচ অৰ্থাৎ নেশ্যনেল অট'মেটেড ক্লিয়াৰিং হাউচ এন ইএফি আৰ টি জি এছ ব্যৱস্থাত সংশ্লিষ্ট চৰকাৰী বিভাগে হিতাধিকাৰীৰ পৰা বেংক একাউণ্ট নম্বৰ আৰু আই এফ এছ চি সংগ্ৰহ কৰি নিজৰ পৃষ্ঠপোষক বেংকৰ জৰিয়তে এন ইএফি আৰ টি জি এছ পদ্ধতিত হিতাধিকাৰীৰ বেংক একাউণ্টলৈ ডি বি টি আঁচনিৰ ধন ট্ৰাঞ্চফাৰ কৰে আনহাতে নেশ্যনেল পে'মেণ্টছ কৰ্পৰেশ্যন অৱ ইণ্ডিয়া এন পি চি আইৰ নাচ ব্যৱস্থাৰ জৰিয়তে হিতাধিকাৰীৰ বেংক একাউণ্ট অথবা আধাৰ নম্বৰ ব্যৱহাৰ কৰি ইলেক্ট্রনিকভাৱে ডি বি টি আঁচনিৰ ধন ট্ৰাঞ্চফাৰ কৰা হয় এন পি চি আইৰ দ্বাৰা বিকশিত নাচৰ আধাৰ পে'মেণ্ট ব্ৰীজ ব্যৱস্থাই ডি বি টি আঁচনিখন সফল কৰাত চৰকাৰ আৰু চৰকাৰী সংস্থাসমূহক সহায় কৰি আহিছে এই ব্যৱস্থাই আধাৰ নম্বৰ ব্যৱহাৰ কৰি হিতাধিকাৰীসকলৰ আধাৰ সক্ষম বেংক একাউণ্টত চৰকাৰী সুবিধা আৰু ৰাজ সাহায্যসমূহ ইলেক্ট্ৰনিকভাৱে সফলতাৰে হস্তান্তৰ কৰি আহিছে এ পি বি ব্যৱস্থাই এফালে চৰকাৰী বিভাগ আৰু ইয়াৰ পৃষ্ঠপোষক বেংক আৰু আনফালে হিতাধিকাৰীৰ বেংক আৰু হিতাধিকাৰীক সংযোগ কৰে এ পি বি ব্যৱস্থাৰ কাৰ্যপ্ৰণালী বাওঁফালৰ পৰা চালে চৰকাৰী বিভাগে পি এফ এম এছ প'ৰ্টেলৰ জৰিয়তে হিতা হিতাধিকাৰীৰ একাউণ্টত ধন ট্ৰেন্সফাৰ কৰিবলৈ নিজৰ পৃষ্ঠপোষক বেংক অৰ্থাৎ স্পন্সৰ বেংকক নিৰ্দেশনা জাৰি কৰে আৰু পৃষ্ঠপোষক বেংক অৰ্থাৎ স্পন্সৰ বেংকে হিতাধিকাৰীৰ বেংক অৰ্থাৎ ডেষ্টিনেশ্যন বেংকলৈ ডি বি টি আঁচনিৰ ধন ট্ৰাঞ্চফাৰ কৰাৰ ক্ষেত্ৰত এ পি বি ব্যৱস্থাৰ সহায় লয় আৰু এই প্লেটফৰ্মটো প্ৰভাইড কৰে এন পি চি আইয়ে এন পি চি আই এই ক্ষেত্ৰত এন পি চি আই মেপাৰৰ সহায় লয় এন পি চি আই মেপাৰত সকলো আধাৰ আৰু বেংক সংযোগৰ তথ্য মজুত থাকে আৰু এন পি চি আই মেপাৰৰ পৰা আধাৰৰ তথ্যটো প্ৰত্যাহিত হ'লেহে সেই হিতাধিকাৰীৰ একাউণ্টলৈ ধন ট্ৰেন্সফাৰ কৰা হয় এই ক্ষেত্ৰত ছেটেলমেণ্ট বেংক হিচাপে ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়াই এ পি বি ব্যৱস্থাত কাম কৰে এই পদ্ধতিত চৰকাৰী আঁচনিৰ ধন নিজৰ বেংক একাউণ্টত লাভ কৰিবলৈ হিতাধিকাৰীগৰাকীৰ বেংক একাউণ্টত আধাৰ সংযোগ হৈ থকাটো বাধ্যতামূলক বেংক একাউণ্টত আধাৰ সংযোগৰ বাবে গ্ৰাহকে নিৰ্দিষ্ট ফৰ্ম পূৰণ কৰি বেংকত জমা দিব লাগিব এগৰাকী ব্যক্তিৰ একাধিক বেংকত একাউণ্ট থাকিলেও ডি বি টি আঁচনিৰ ধন মাত্ৰ এটা একাউণ্টতহে ল'ব পাৰিব বেংক একাউণ্টৰ আধাৰ সংযোগ কৰোঁতেই ডি বি টি আঁচনিৰ ধন সেইটো একাউণ্টত ল'বনে নাই ফৰ্মত লিখিব লাগিব বেংকে সেই অনুযায়ী ফিনাকেলত একাউণ্টত আধাৰ সংযোগ কৰিব বেংকে ফিনাকেলত আধাৰ সংযোগ কৰাৰ টি প্লাছ ওৱান দিনৰ ভিতৰত গুৱাহাটী ছাৰ্ভিচ ব্ৰাঞ্চৰ দ্বাৰা এন পি চি আই প'ৰ্টেলত আপলোড কৰা হয় এন পি চি আইয়ে বেংকে পঠিওৱা আধাৰ সংযোগৰ তথ্য এন পি চি আই মেপাৰত যোগ কৰে এন পি চি আই মেপাৰত আধাৰ নম্বৰ আৰু আধাৰ নম্বৰ সংযোগ কৰা বেংকৰ আই আই এন অৰ্থাৎ ইনষ্টিটিউচন আইডেণ্টিফিকেশ্যন নাম্বাৰ থাকে বেংকসমূহৰ আধাৰ সংযোগৰ তথ্য এন পি চি আই মেপাৰত আপডেট হৈ গৈ থাকে আমি আগতেই উল্লেখ কৰিছোঁ যে এন পি চি আই মেপাৰৰ পৰা হিতাধিকাৰীৰ আধাৰ নম্বৰটো প্ৰত্যাহিত হ'লেহে তেওঁৰ বেংক একাউণ্টলৈ ডি বি টি আঁচনিৰ ধন ট্ৰাঞ্চফাৰ কৰা হ'ব সেইকাৰণে এন পি চি আই মেপাৰত আধাৰ নম্বৰ আৰু বেংক একাউণ্ট লিংকেজ সঠিকভাৱে আপডেট হৈ থকাটো গুৰুত্বপূৰ্ণ বেংকে পঠিওৱা আধাৰ সংযোগৰ তথ্য এন পি চি আই মেপাৰত যোগ হোৱাৰ পিছৰ পৰা ডি বি টি আঁচনিৰ ধন হিতাধিকাৰীগৰাকীৰ বেংক একাউণ্টলৈ ট্ৰাঞ্চফাৰ হ'ব আধাৰ সংযোগ সঠিকভাৱে নহ'লে এন পি চি আই মেপাৰে সেয়া অগ্ৰাহ্য কৰে ফলত বেংকত আধাৰ সংযোগ কৰিলেও ডি বি টি আঁচনিৰ সুবিধাৰ পৰা হিতাধিকাৰ হিতাধিকাৰীগৰাকী বঞ্চিত হ'ব যদি দুটা ভিন্ন বেংকে নিজৰ নিজৰ বেংক আৰু এন পি চি আইত গ্ৰাহকৰ একাউণ্টত একেটা আধাৰ নম্বৰ সংযোগ কৰে তেন্তে শেহতীয়া মেণ্ডেড তাৰিখ থকা বেংকটো এন পি চি আই মেপাৰত যোগ কৰা হ'ব আৰু সকলো ৰাজ সাহায্য কেৱল গ্ৰাহকৰ সেই বেংকত থকা একাউণ্টলৈহে প্ৰেৰণ কৰা হ'ব আমাৰ বেংকত আধাৰ সংযোগ আবেদনকাৰীসকলক চাৰিটা ভাগত ভগাব পাৰি যিসকলে আগতে আধাৰ সংযোগ কৰা নাই আৰু আমাৰ বেংকত ডি বি টি লাভ কৰিব বিচাৰে তেওঁলোকৰ বাবে ইউ আই ডি নাম মেনুত ডি বি টি অপশ্যন হ'ব নিউ ডি বি টি যিসকলে আমাৰ বেংকত আধাৰ সংযোগ কৰিব বিচাৰে আৰু আন বেংকত থকা ডি বি টিৰ সুবিধা আমাৰ বেংকৰ পৰা ল'ব বিচাৰে তেওঁলোকৰ বাবে ডি বি টি অপশ্যন হ'ব কেম ডি বি টি যিসকলে আমাৰ বেংকত আধাৰ সংযোগ কৰিব বিচাৰে কিন্তু আন বেংকত ডি বি টিৰ সুবিধা লৈ থাকিব বিচাৰে তেওঁলোকৰ বাবে ডি বি টি অপশ্যন এন কেম ডি বি টি যিসকলে আমাৰ বেংকত অকল আধাৰ সংযোগ কৰিব বিচাৰে কিন্তু ডি বি টিৰ সুবিধা ল'ব নিবিচাৰে তেওঁলোকৰ বাবে ডি বি টি অপশ্যন নট ডি বি টি ওপৰত উল্লেখ কৰা আবেদনকাৰীৰ শ্ৰেণী অনুসৰি আধাৰ সংযোগ কৰিলেহে সেয়া এন পি চি আই মেপাৰত গ্ৰাহ্য হ'ব উদাহৰণস্বৰূপে ষ্টেট বেংকত ডি বি টিৰ সুবিধা লৈ থকা গ্ৰাহকে এ জি ভি ভি লৈ ডি বি টি স্থানান্তৰ কৰিব বিচাৰিলে আগৰ বেংক অৰ্থাৎ ষ্টেট বেংকৰ নাম আধাৰ সংযোগ ফৰ্মত লিখিব লাগিব আৰু এ জি ভি ভিয়ে ফিনাইকেলত সংযোগ কৰোঁতে কেম ডি বি টি অপশ্যন দিব লাগিব লগতে আগৰ বেংক অৰ্থাৎ ষ্টেট বেংকৰ নাম উল্লেখ কৰিব লাগিব যদি এইচ বি বি এ নিউ ডি বি টি অপশ্যন দিয়ে তেনেহ'লে এন পি চি আই মেপাৰত অগ্ৰাহ্য হ'ব আমাৰ বেংকত ডি বি টিৰ সুবিধা গ্ৰহণ কৰি থকা হিতাধিকাৰীসকলক অইন বেংকত আধাৰ সংযোগ কৰোঁতে ডি বি টিৰ সুবিধা নল'বলৈ অনুৰোধ কৰিব লাগিব বেংকৰ গ্ৰাহক সেৱা কেন্দ্ৰৰ জৰিয়তে খোলা ইনঅপাৰেটিভ লেনদেন নথকা এফ আই বি এছ বি একাউণ্টসমূহতো আধাৰ সংযোগ আৰু ডি বিটি সংযোগ সফলতাৰে কৰিব পাৰিলেহে উক্ত একাউণ্টসমূহ সক্ৰিয় হ'ব আৰু ডি বিটি আঁচনিৰ দ্বাৰা বিত্তীয় অন্তৰ্ভুক্তিৰ দিশে আগবাঢ়িব পাৰিব প্ৰতিটো ডি বি টি লেনদেনৰ খৰচৰ বাবদ হিতাধিকাৰীৰ বেংকে পঁচিছ পইচাকৈ চৰকাৰৰ পৰা লাভ কৰে ইয়াৰ উপৰি এম জি এন ৰেগা আৰু আন কিছু আঁচনিৰ ক্ষেত্ৰত বেংকে প্ৰতিটো লেনদেনৰ বাবদ অতিৰিক্ত নগদ সাহায্য চৰকাৰৰ পৰা লাভ কৰে ধন্যবাদ